প্রথমে হাই ওই মেসেজারে চিনাকি হল ফেসবুকত। সি তাইক ফেসবুকতে প্রপোজ করিলে। ইয়েস নিদিয়ালৈকে তার মন নভরিলে। প্রেমিকার ঘর শিবসাগরত। প্রেমিকে যেতিয়া প্রেমিকাগৰাকীক প্রথমে প্রপোজ করিলে তাই লাজে ভয় সংকোচে শেষত কৈ দিলে লাভ ইউ টু। তারপিছতে তার আনন্দর সীমা নাইকিয়া হৈ পৰিল। দিনে নিশাই কেবল মেসেজ আর মেসেজ, ফোন কল, হোয়াটসঅ্যাপ কল, মেসেঞ্জারত ভিডিও কল। দূরে প্রেম লাহে লাহে গভীর হবলে ধরলে আর পিছত সামাজিক রীতি নীতিরে গোপনে বিয়া। প্রেমিকর বয়স 19 বছর, প্রেমিকার বয়স 18 বছর। ফেসবুকত হওয়া প্রেমর সম্পর্কর পাছতে এই বাল্য বিবাহ। পরিয়ালর লোকে গোপনে পুরোহিত মাতি চেষ্টা করেছিল বিবাহ সম্পন্ন করবলে, আর তার পাছতে বিয়া ঘরত উপস্থিত হল আরক্ষী। কথমপি বাল্য বিবাহ করার রক্ষা করলে আরক্ষীয়ে। বিয়ার যা যোগার চলি থাকতে আরক্ষীয়ে উদ্ধার করে দরা কইনাক। উল্লেখ্য যে তেজপুর লালমাটি আরক্ষী চকীর অন্তর্গত দ পর্বতীয়া হাউদর চুবুরীত 18-19 বছরের কিশোর কিশোরের সামাজিক বান্ধোনের লালমাটি আরক্ষীয়ে উদ্ধার করবলে সক্ষম হয়েছে। আরক্ষীর সূত্রে জানিব পৰা মতে ফেসবুকত হওয়া প্রেমর সম্পর্কর পিছতে তেজপুরের 19 বছরের কিশোরগাকী শিবসাগরের 7 ফেব্রুয়ারীত পলুয়া আনিলে এগারী 18 বছরের কিশোরী। তারপর কিশোরটির পরিয়াললোকে সামাজিক রীতি নীতির কথা চিন্তা চর্চা করে গোপনে পুরোহিত মাতি সন্ধ্যা কিশোর কিশোরীর সামাজিক বিবাহ সম্পন্ন করার সময়তে তেজপুর লালমাটি আরক্ষীয় কিশোর কিশোরীক উদ্ধার করবলে সক্ষম হয়। এই গোপন সূত্রে গম পালো যে এনেকা হেৰি আপনার চাউদৰ চুবুৰী দ পৰ্বতীয়া তাতে এখন বাল্য বিবাহ মানে হৈ আছে, হয় মানে যোজা করে আর খানা চানা বনায় আছে। আর তারপরে এনেকাকে ছোৱালীজনী শিবসাগৰৰ পৰা মানে পলুয়াই লৈ আহিছে। ছোৱালীর দেউতাক মাক আর লৰাৰো মাক দেউতাকে ইহঁতৰ লৰাৰ ঘৰত মানে এইটো মানে হেৰি কৰি আছে। আপোনাৰ বিয়াৰ যোজা প্ৰস্তুত যোজা চলি আছে কিন্তু হেৰি হ'ব নাপালে। আৰু এতিয়া আমি আহি পালো গম পাই এতিয়া তেওঁলোকক বৰ্তমান তেওঁলোকক সোধপোছ কৰিলোঁ, বয়সৰ হেৰিটো চালোঁ। তেওঁলোকৰ বয়স 18 লৰাটোৰ 19 বছৰ, ছোৱালীৰ 18 বছৰ বুলি কৈছে। এতিয়া গতিকে আমি চাওঁ এতিয়া কি কৰিব পৰা যায়, আইনমতে আমি হেৰি কৰিম আৰু তেওঁলোকৰ ব্যৱস্থা। এতিয়া গতিকে তেওঁলোকে জানিব লাগে, তেওঁলোকে আজিকালি মোবাইলৰ যুগ, চবে জানে মোবাইলতে তেওঁলোকে গম পায় আইনৰ বিষয়ে। গতিকে এইটো আচলতে বাল্য বিবাহটো হ'ব নোৱাৰে। আজিকালি আগতে আছিলে আপোনাৰ বয়স এটা হেৰি আছিলে, এতিয়া ল'ৰাৰ বয়স 21 বছৰ বেছি হ'ব লাগিব, ছোৱালীৰ 19 বছৰ বেছি হ'ব লাগিব। গতিকে এতিয়া তেওঁলোকৰ বয়স হোৱা নাই, দুইটাই জুবেনাল, ইফালে ল'ৰা হাই ছেকেণ্ডেৰী পঢ়ি আছে, সৰু ল'ৰা। এতিয়া পঢ়াৰ কথা চিন্তা কৰিব লাগে মাক দেউতাকে। মাক দেউতাকে এইবোৰ কাম কৰিব নালাগে, জানি শুনি ভুল কৰিব নালাগে। যিয়ে নহওক এতিয়া আমি তেওঁলোকক পাইছোঁ, আমি আমাৰ উদ্ধতম কৰ্তৃপক্ষক জনাই মেলি আমি আইনমতে যিটো হেৰি কৰিব লাগে সেইমতে আমি ব্যৱস্থা কৰিম। আৰু এতিয়া তেওঁলোকক আমি এতিয়া হেৰি কৰিছোঁ, আৰু এতিয়া আমি তেওঁ আমাৰ লগত হেৰি কৰি লৈ যাম। এতিয়া আমি আমাৰ উদ্ধত কৰ্মচাৰী জনাই মেলি আমি আইনমতে যি হয় সেইমতে আমি ব্যৱস্থা কৰিম। অঁ সেইটো ফেচবুকত লগ পাইছিলে তেতিয়া গম পাব। গম পায় কিমান দিন হ'ল গম পোৱা? মানে হঠাৎ গম পাইছোঁ, আজি 3-4 মাহ আগত গম পাইছোঁ। ছোৱালীজনী কেতিয়া আনিলে? ছোৱালীজনী 7 তাৰিখে আনিছে, ল'ৰা ছোৱালী মাক বাপেক আইতাক গোটেইখিনি আহিছে। আহি পেলাই মানে আপোনাৰ ঘৰতে আছিল? অঁ ছোৱালীৰ নিচিনা ৰাখি থৈছোঁ। আজি কি বিয়া পাতিছিলে? বিয়া নহয়, মানে ইহঁতৰ মা বাপেক আহিছে, পৰীক্ষা আছে 15 তাৰিখৰ পৰা, তে ছোৱালীজনীক লৈ যাম। তে লৈ যাবৰ কাৰণে ছোৱালীজনীয়ে কান্দা কুটা কৈছে, তো কৈছে নিয়মটো বোলো কিন্তু পিন্ধাই পেলাই লৈ পেলাই গুচি খোৱা বোৱাৰ ব্যৱস্থা কৰিছিলে। খোৱা বোৱাতে এতিয়া আলহী ঘৰত আহিছে, তো খোৱা বোৱাটো ব্যৱস্থা কৰিব কৰিছিলে, হোমৰ ব্যৱস্থা কৰা নাই। সেইটো বামুণটো আহিছিলে, কিন্তু বামুণৰ ওচৰত মানে সেন্দুৰটো দিয়া সেইটো চিন্তা কৰিছোঁ। হোমৰ চিন্তা কৰা নাই, হোমৰ যোগাৰ কৰা নাই, হোমৰ যোগাৰ কৰা নাই। মানে ছোৱালীজনীক সেন্দুৰ পিন্ধোৱা? অঁ সেন্দুৰ পিন্ধাই পেলাই মানে ছোৱালীজনীক ঘৰত পঠাই দিম বুলি সেইটো কৰিছোঁ। আপোনাৰ ল'ৰাটো নাবালক? নাবালক গম পাইছোঁ, এতিয়া মানে ছোৱালীও নাবালিকা? নাবালিকা।
মানে কান্দ কৰিছে ছোৱালীজনী নাযায় তো বাপেকৰ মানে অসুখ যে আপুনি গাঁওবুঢ়াক মাতিছিলে নাই মাতা নাই এইটো মানে এইবিলাক মানে একো কৰিবলৈ আমি মানে বিয়াখন পাতা ব্যৱস্থা কৰা নাইতো আমি খালি খেন্দু দি পেলাই ছোৱালীজনীক ঘৰত পঠাই দিম ৰাইজ ৰাইজ আছিল নেকি ৰাইজ নাই ৰাইজ নাই ৰাইজ নাই আপোনালোকে আছে আমি আছোঁ এহেঁতৰ ছোৱালী ঘৰৰ মানুহ কোন শ্ৰেণীত পঢ়ে ছেকেণ্ড ইয়াৰ কোন ছেকেণ্ড ইয়াৰ ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ হাই ছেকেণ্ড ইয়াৰ হাই ছেকেণ্ড ইয়াৰ হাই ছেকেণ্ড গভৰ্ণমেণ্ট বয়জ গভৰ্ণমেণ্ট বয়জ ছোৱালী একেলগে একেলগে দুটা ওঠৰ বছৰ নহয় ল'ৰা হ'ল আপোনাৰ 2003 জন্ম ছোৱালী 2004 তাই সৰু তাই সৰু ল'ৰাতকৈ কি গৌতম চৌধুৰী কিমান বয়স 19 সঁচাকৈ কোৱা বয়স কিমান 19 19 পঢ়ি আছা কিহত ছেকেণ্ড ইয়াৰ ছেকেণ্ড ইয়াৰ কোন কলেজ গভৰ্ণমেণ্ট বয়জ গভৰ্ণমেণ্ট বয়জত বিয়া পাতিব ওলাইছা বিয়া পাতিব ওলাইছা জবাব দে কৰিব লাগে এতিয়া বয়স হ'লে তোমাৰ তোমাৰ দেউতাৰ নাম কি পৱন চৌধুৰী হা পৱন চৌধুৰী পৱন চৌধুৰী পিছবলৈ আৰক্ষীয়ে কিশোৰ কিশোৰীক উদ্ধাৰ কৰি প্ৰয়োজনীয় স্বাস্থ্য পৰীক্ষাৰ লগতে শিশু সুৰক্ষা আইনৰ অধীনত পৰৱৰ্তী ব্যৱস্থা গ্ৰহণ কৰিব বুলি জানিবলৈ দিয়ে এতিয়া লক্ষণীয় কথাটো হ'ল আৰক্ষীয়ে চেষ্টা কৰাৰ সত্ত্বেও কিয় বন্ধ নহ'ল বাল্য বিবাহ একাংশ দায়িত্ব জ্ঞানহীন অভিভাৱকৰ বাবেই এনে ঘটনাৰ পুনৰাবৃত্তি হয় নেকি সমাজত এনে ঘটনাৰ বাবে আচলতে কিশোৰ কিশোৰীয়ে দায়ীনে সেয়া সময়তহে অৱলক্ষণীয় ব্যুৰো ৰিপৰ্ট ডিবি নিউজ